আকাশবাণী গুৱাহাটী আগবঢ়াইছো আমাৰ গান। প্ৰিয় শ্ৰোতা, আমাৰ গানৰ আৰু এটি খণ্ডলৈ আপোনাক স্বাগতম। মই অৱনী বৰা আৰু মই মেলোডি পাটগিৰি। কাৰ ইমান গৰজ যে মোক ৰ'দ আনি দিব, সহজ হ'ব মোৰ কাতৰ উশাহ। নীলিমাৰ নিমজ গালত তপ কৰে চুমা এটা খাই কম, বাহ কি সুন্দৰ জিলমিল এই ৰ'দৰ বতাহ। প্ৰিয় শ্ৰোতা, আমি ঘোষণা কৰিছিলো যে আজিৰ এই খণ্ডটি সজাম ৰ'দ আৰু বৰষুণৰ কথাৰে। হাত দাঙি বৰষুণে বাছখন ৰখালে আৰু হুৰ মুৰকে বাছৰ ভিতৰলৈ সোমাই আহিল। চিট খালি নাছিল। মোৰ গাতে গা লগাই বৰষুণে হেণ্ডেলত ধৰি থিয় হৈ থাকিল। বতাহ, মেঘ, বিজুলী বা ঢেৰেকণি, বৰষুণৰ কোনো লগৰীয়া বহি থকা নাছিল চিটবোৰত। যিবোৰ বহি আছিল সেইবোৰ মানুহ বৰষুণৰ একেবাৰে অচিনাকি। বাছৰ জোকাৰণিত মাজে মাজে বৰষুণৰ টোপাল আৰু ৰিমঝিম শব্দ মানুহৰ গাত পৰিছিল চিটিকি চিটিকি। কিছুমানে আনৰ কান্ধৰ ওপৰেৰে চাইছিল বৰষুণলৈ, এজনী চঞ্চলা ছোৱালীৰ দৰে হেণ্ডেলত ধৰি থিয় হৈ থকা। লাহে লাহে বাছৰ মজিয়াখন বৰষুণৰ পানীৰে হৈ পৰিছিল তেনেই চপচপীয়া। তথাপি একো কোৱা নাছিল কোনেও। সকলো আছিল মৌন। সেয়ে লাই পাই মোৰ কান্ধতে বাউসী এটা থলে বৰষুণে। মোৰ চোলাৰ জেপৰ কাগজবোৰ তিতি গল চোলাটোৰ সৈতে, আৰু তিতি বিয়পি গল কাগজৰ মাজত থকা মোৰ আধা লিখা এটা কবিতাও। নাকৰ ওপৰেৰে বৈ অহা বৰষুণৰ টোপ টোপ পানী চুপিলে মোৰ উঠে অজ্ঞাতে। এনেকৈ অজ্ঞাতে বৰষুণ মোৰ ভিতৰলৈ গল। মোৰ ভিতৰত আছিল কণমানি এখনি আকাশ। আকাশ দেখি বৰষুণে বৰষিবলৈ ধৰিলে। ভিতৰ আৰু বাহিৰৰ পৰা তিতি তিতি মই যেতিয়া জুৰুলি জুপুৰি, বৰষুণে মোৰ কাণত ফুচফুচাই সুধিলে, তুমি বৰষুণত তিতা নাইতো? আমাৰ অনুৰোধৰ প্ৰতি সঁহাৰি জনাই অমৰজ্যোতি বৈশ্যই লিখিছে, বৰষুণৰ বতৰ বুলি কলেই মনলৈ ভাহি আহে খগেন মহন্তৰ বৰষুণৰ বতৰত মইনা নুঠে মটৰত কীৰ্তিৰ কথা। মইনাৰ গাঁৱৰ পিছল বাটত কোনোবা আলহীয়ে সেই এম্বেচেডৰ গাড়ীলৈ অহাৰ কথা। লগৰ সমনীয়াৰ সৈতে পোৰা পেট্ৰলৰ গোন্ধ শুঙি শুঙি গাড়ীখনত উঠিবলৈ চেষ্টা কৰোঁতে বৰষুণ পিছল বোকা ৰাস্তাত পিছলি পৰাৰ কথা। তাকে দেখি আইতাই এইজনী কলৈ গল বুলি বিচাৰি বিচাৰি সেইখিনিত উপস্থিত হওঁতে লগৰ যাক ফৰিং চিটিকা দিয়াৰ কথা। আৰু ডক্টৰ বিনীতা বৰা দেৱ চৌধুৰীয়ে লিখিছে, বৰষুণ মোৰ জীৱনৰ আটাইতকৈ প্ৰিয় শব্দ। মই বৰষুণৰ আজন্ম প্ৰেমিক। বৰষুণৰ শব্দত বিচৰণ কৰো মোৰ অনুভৱৰ জগতখনত। শৈশৱৰ পৰা বৰষুণত তিতাটো মোৰ চখ। এতিয়া দুপালপিতা বৰষুণত তিতি ভাল পাওঁ, কাৰণ বৰষুণৰ পানীয়ে ধুৱাই নিয়ে চকু পানীৰ দাগ। শৈশৱত বৰষুণৰ লগত জড়িত এটি গীত মোৰ বৰ প্ৰিয়, বৰষুণৰ বতৰত মইনা নুঠে মটৰত। ডক্টৰ বিনীতা বৰা দেৱ চৌধুৰীয়ে এটি কবিতাও লিখিছে বৰষুণক লৈ। বৰষুণত সেমেকা খৰিকাজাইৰ গোন্ধত উমলি মোৰ সতে বহি আছে বসন্তৰ নিজান গধূলি। দুখৰ ভৰত উচুপি উচুপি কান্দে মোৰ হৃদয়ৰ সেউজীয়া চুবুৰী। এখোজ দুখোজকৈ বাট বুলি বুলি সময় উজাই উজাই গৈছে আঁতৰি। হৃদয়ত বেদনাৰ নীলা ছবি আঁকি আঁতৰিলা তুমি। স্মৃতিক সাবটি লৈ বাঢ়ি আহিল হৃদয়ত শূন্যতাৰ মৰুভূমি। আহক আমি বৰষুণৰ স্মৃতি মনলৈ অনা গীতটি শুনো।
বৰষুণৰ বতৰত মইনা নুঠে মটৰত, বৰষুণৰ বতৰত মইনা নুঠে মটৰত, পিছল বাটত সুচল লাগি ঢুকুচ ঢুকুচ পৰে, মইনা ঢুকুচ ঢুকুচ পৰে, মইনাৰে মনটো বৰ দৈ চিলা হৈ মেঘলৈ উৰা মাৰে, মেঘলৈ উৰা মাৰে। পশ্চিমৰ পৰা পূবলৈ মেঘ ঠেলি ঘৰ ঘৰকৈ, মইনাইহে পৃথিৱীত বৰষুণ জা কৰে, পিছল বাটত সুচল লাগি ঢুকুচ ঢুকুচ পৰে, মইনা ঢুকুচ ঢুকুচ পৰে, মইনাৰে মনটো বৰ দৈ চিলা হৈ মেঘলৈ উৰা মাৰে, মেঘলৈ উৰা মাৰে। বোকাত চলা লেটি পেটি পেনৰ পেটি নাই, জোতাৰ ফিটা পানী তিতা মোজাৰ গতি নাই, বোল লগ দেখোন নাই মইনা খেলিবানো কাৰে, আজি হেনো মইনাৰ লগৰ নাই দৰকাৰ, হুৰ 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 বৰষুণ আছে, হুম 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 বতাহ, আৰু আছে গাজনিৰ কাণতাল মৰাই আটা, চমক চমক বিজুলীৰ আছে আগ জাননী, মইনাই উমলিব তাৰে তাৰে, পিছল বাটত সুচল লাগি ঢুকুচ ঢুকুচ পৰে, মইনা ঢুকুচ ঢুকুচ পৰে, মইনাৰে মনটো বৰ দৈ চিলা হৈ মেঘলৈ উৰা মাৰে, মেঘলৈ উৰা মাৰে, বৰষুণৰ বতৰত মইনা নুঠে মটৰত। প্ৰতিভু দত্তই লিখিছে, বৰষুণ বুলিলেই বহু গানেই মনলৈ আহে। বৰষুণ বহু ধৰণৰ আছে, তাৰে তিনিবিধেই আমাৰ অতি ওচৰৰ, ছাগলী খেদা বৰষুণ, কিনকিনীয়া বৰষুণ আৰু মুষলধাৰে অহা বা কলহৰ কাণে ধলা বৰষুণ। কিনকিনীয়া শব্দটো মনলৈ অহাৰ লগে লগে বিষ্ণু ৰাভাৰ গানটিৰ সেই শব্দ দুটা মনত পৰে, কিনকিনীয়া চকুলোৰে, আৰু আহে কবিতাৰ দুটি পংক্তি, কিনকিন হেঙুলীয়াৰ মাজত উধাও। কিন্তু বৰষুণ বা বাৰিষাৰ কথা থকা গান বুলিলে প্ৰথমেই মনলৈ অহা গানটি হ'ল নৱকান্ত বৰুৱাৰ কথাৰে বীৰেন দত্তৰ কণ্ঠত বিজুলি লতাৰে তোমাৰ কবৰী বন্ধন, বিজুলি লতাৰে তোমাৰ কবৰী বন্ধন, হাতত কেতেকী ফুলৰ পাৰি, বৰ্ষা তোমাৰ চকুত মেঘৰ ৰঞ্জন।
সফল হৃদয় ৰঞ্জন কুন্দ কলি শত মধুপৰ গুঞ্জন কুন্দ কলি শত মধুপৰ গুঞ্জন তাৰ সুৰে সুৰে সুবালি বায়ুৰ বাণী তাৰ সুৰে সুৰে সুবালি বায়ুৰ বাণী বৰ্ষা তোমাৰ চকুত মেঘৰ ৰঞ্জন বৰ্ষা তোমাৰ মেঘদম্বৰু স্পন্দন কত কলাপী সফল হৃদয় ৰঞ্জন কুন্দ কলি শত মধুপৰ গুঞ্জন কুন্দ কলি শত মধুপৰ গুঞ্জন তাৰ সুৰে সুৰে সুবালি বায়ুৰ বাণী তাৰ সুৰে সুৰে সুবালি বায়ুৰ বাণী বৰ্ষা তোমাৰ চকুত মেঘৰ ৰঞ্জন বৰষুণ বৰ্ষা আৰু শাওন তিনিওটা শব্দই একেটা ঋতুৰ কথাকে কয় যদিও শব্দ তিনিটাই আমাৰ মনত সৃষ্টি কৰা ব্যঞ্জনা বেলেগ বেলেগ বিশেষকৈ শাওন বুলি কলেই অৱধাৰিতভাৱে আহে বৰষুণৰ কথা শাওনৰ ৰাতি বুলি কলেই কলহৰ কাণে ধলা বৰষুণ তেনে ব্যঞ্জনা প্ৰকাশ কৰি এটি বাংলা গীত ৰচনা কৰিছিল কাজী নজৰুল ইছলামে শ্ৰাৱণ ৰাতে যদি সেই গীতটিৰ অসমীয়া ৰূপ এটি প্ৰযোজনা কৰিছিল সংগীত পৰিচালক অনুপম চৌধুৰীয়ে আমাৰ কেন্দ্ৰৰ বাবে আহকচোন গীতটি শুনো চকুৰ
বনতে তাকে চাই থাকিবা তুমি অকলে খিৰিকীৰে জিৰি জিৰি পুবালি বতাহ বলিব দূৰ বনতে তাকে চাই থাকিবা তুমি অকলে খিৰিকীৰে বিৰহী কুলিতিয়ে গাব বহি দালতে যমুনা নদী পাৰত শুনিবা কোনে বা মাতে বিজুলীৰ দীপ শিখাই বিচাৰিব তোমাক প্ৰিয়া দুহাতেৰে ঢাকিবা চকু যদিহে চকু লোখৰে বাহিৰত ধুমুহা বলে দুচকুৰ চকু লোখৰে শাওনৰ ৰাতি যদি মোলৈ মনত পৰে বাহিৰত ধুমুহা বলে দুচকুৰ চকু লোখৰে শাওনৰ ৰাতি যদি শেষত এটি ৰ'দৰ গীত কণ্ঠ দিলীপ দাসৰ গীতৰ কথা কেশৱ মহন্তৰ রোদ পাই ৰঙা হল সোৱাদ সুমুঠিৰা নিয়ৰ পাই জিলমিল কৰে রোদ পাই ৰঙা হল সোৱাদ সুমুঠিৰা নিয়ৰ পাই জিলমিল কৰে কাক পাই নাচনি হোলী ৰঙাজনী কাক পাই নাচনি হোলী ৰঙাজনী নাচনত দেহাৰ ঘাম সৰে ৰ'দ পাই ৰঙা হল সোৱাদ সুমুঠিৰা নিয়ৰ পাই জিলমিল কৰে গছৰে কঁকালত মেৰালি গামোচা গছৰে কঁকালত মেৰালি গামোচা লিহিৰি আঙুলি লৰে ডেকাৰে লেখিয়া দেখিবা জানোচা ডেকাৰে লেখিয়া দেখিবা জানোচা মনবোৰ কেনেবা কৰে মনে মনে ঐ পুৰুষেনে দেখাকৈ নাচ ৰঙে ৰহে গৈ মোক তুল কৰে ৰ'দ পাই ৰঙা হল সোৱাদ সুমুঠিৰা নিয়ৰ পাই জিলমিল কৰে প্ৰিয় শ্ৰোতা আজিলৈ আমাৰ সময় হৈ আহিল আৰু এই গীতটিৰে আজিৰ এই অনুষ্ঠানৰ পৰা আমি বিদায় লৈছো নমস্কাৰ চকুৰে আঁতৰি থাকিব নোৱাৰি চকুৰে আঁতৰি থাকিব নোৱাৰি বুকুৱে আগচি ধৰে ঐ জেঙেৰে ভেটিবি জোঙেৰে ভেটিবি জেঙেৰে ভেটিবি জোঙেৰে ভেটিবি মনে অগা দেৱা কৰে ঘনে ঘনে কৈ কৰে জুমা জুমি ঐ জানো খিল খিল কৈ হাঁহিলে মুকুতা সৰে ৰ'দ পাই ৰঙা হল সোৱাদ সুমুঠিৰা নিয়ৰ
নিয়ৰ পাই জিলমিল কৰে ৰ'দ পাই ৰঙা হ'ল সোৱাদ সুমথিৰা নিয়ৰ পাই জিলমিল কৰে আমাৰ গান অনুষ্ঠানটি শুনিলে উপস্থাপন কৰিলে অবনী বৰাই প্ৰযোজনা সহযোগী মেলোডি পাটগিৰি অনুষ্ঠানটিৰ পৰিকল্পনা আৰু প্ৰযোজনা উৎপল দত্তৰ